মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই বিশেষ ভিডিঅ'টিত আমি আজি হায়াৰ ছেকেণ্ডাৰী ফাইনেল ইয়েৰৰ হৈ যোৱা ইংৰাজী পেপাৰখনৰ গ্ৰামাৰ ছেকশ্যনটো আগবঢ়াইছোঁ। তো প্ৰথমটো আমি চাইছোঁ 5 নম্বৰত আছে চেঞ্জ দ্য ফৰ্ম অফ দ্য নেৰেশ্যন ইন দ্য ফলোয়িং চেণ্টেন্সেছ নেৰেশ্যন। এইটো আছে আলেকজেণ্ডাৰ ছেড টু পোৰাছ হাউ ডু ইউ ডিজায়াৰ টু বি ট্ৰিটেড হি এনচাৰ্ড লাইক এ কিং। তো এই যিটো প্ৰথম পৰ্চনটো আছে আলেকজেণ্ডাৰ ছেড টু পোৰাছ হাউ ডু ইউ ডিজায়াৰ টু বি ট্ৰিটেড, এইটো আমি দেখিছোঁ কুৱেশ্যন মাৰ্ক আছে ইণ্টাৰগেটিভ চেণ্টেন্স। গতিকে ছেডটো ঠাইত আমি আক্স লিখিব লাগিব। তো আনচাৰটো এনেকৈ লিখিব লাগিব আলেকজেণ্ডাৰ আক্সড পোৰাছ হাউ হি ডিজায়াৰ্ড ই হ'ব DESIRED ডিজায়াৰ্ড টু বি ট্ৰিটেড ফুল ষ্টপ দিব লাগিব। তাৰপিছত লিখিব লাগিব হি আনচাৰ্ড ডেট হি desired to be treated like a king। কি বুলি ক'লো যে আলেকজেণ্ডাৰ asked পোৰাছ how he desired to be treated ফুল ষ্টপ দিব লাগিব। তাৰপিছত লিখিব লাগিব he answered that he desired to be treated like a king। Next to the boys exclaimed in joy that they had all passed the test and that they would celebrate their success the next day। এইটো হ'ব, এইটো যদি চাওঁ এক্সক্লেইম ইন জয় আছে, গতিকে এইটো আমি এইটো গম পাইছোঁ যে এইটো এক্সক্লেমেটৰী চেণ্টেন্সৰ পৰা দিছে। গতিকে এইটো লিখিব লাগিব দ্য বয়জ ছেড বুলি লিখি লৈ পিনি কমা দিব লাগিব। তাৰপিছত উদ্ধ কমা লিখি লৈ পিনি এটা শব্দ লিখিব লাগিব হুৰা HURRAH হুৰা। এই শব্দটো লিখাৰ পিছত এক্সক্লেমেশ্যন মাৰ্ক দিব লাগিব। তাৰপিছত লিখিব লাগিব উই হেভ অল পাছড দ্য টেষ্ট এণ্ড উই উইল চেলিব্ৰেট আৱাৰ ছাকচেছ টুমৰো। কি বুলি ক'লোঁ আনচাৰটো দ্য বয়জ ছেড হুৰা উই হেভ অল পাছড দ্য টেষ্ট এণ্ড উই উইল চেলিব্ৰেট আৱাৰ ছাকচেছ টুমৰো। তো নেৰেশ্যনকেইটা এনেকৈ হ'ব। ইয়াৰ পিছত আমি 6 নম্বৰটো আছে চেঞ্জ দ্য ভইচ অফ এনি থ্ৰী অফ দ্য ফলোয়িং চেণ্টেন্সেছ। তিনিটা কৰিব দিছে। এইটো আছে দ্য নাৰ্ছ ইজ লুকিং আফটাৰ দিছ লিটিল গাৰ্ল। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য এইটো। তো এইটো পেচিভ কণ্টিনিউ হ'ব। অবজেক্টটো দিছ লিটিল গাৰ্ল ইজ বিং লুকড ইডি লাগিব লুকৰ লগত লুকড আফটাৰ বাই দ্য নাৰ্ছ। কি বুলি ক'লোঁ দিছ লিটিল গাৰ্ল ইজ বিং looked after by the nurse। নেক্সটটো আছে মৰ্ণিং shows the day। এইটো আমি জানো এই বাক্যটো এটা প্ৰভাৰ্ব হয়, যিটো অসমীয়াত কোৱা হয় যি মূলা বাঢ়ে তাৰ দুপাততে চিন। গতিকে এনেকুৱা প্ৰভাৰ্ব বাক্য হ'লে আমি চিম্পলি লিখি দিব পাৰোঁ ইট ইজ ছেড ডেট মৰ্ণিং shows the day। ইট ইজ ছেড ডেট মৰ্ণিং shows the day। নেক্সটটো আহিলে দ্য গ্লাছ হেজ নট বিন ব্ৰকেন বাই এনিবডি। গতিকে এইটো লিখিব লাগিব এনিবডি হেজ নট ব্ৰকেন দ্য গ্লাছ। এনিবডি হেজ নট ব্ৰকেন দ্য গ্লাছ। নেক্সটটো আছে হোৱাট কজেছ এন আৰ্থকুৱেক। হোৱাট কজেছ এন আৰ্থকুৱেক। এইটো লিখিব লাগিব হোৱাট এন আৰ্থকুৱেক চৰি দেই এইটো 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 হ'ব হোৱাট ইজ এন আৰ্থকুৱেক কজড বাই কুৱেশ্যন মাৰ্ক দিব লাগিব। কি বুলি ক'লোঁ হোৱাট ইজ এন আৰ্থকুৱেক কজড বাই কুৱেশ্যন মাৰ্ক। তাৰপিছত নেক্সটটো আছে দ্য গ্ৰাউণ্ড হেজ টু বি ক্লিয়াৰ্ড বাই আছ। দ্য গ্ৰাউণ্ড হেজ টু বি ক্লিয়াৰ্ড বাই আছ। এইটো হ'ব উই হেভ টু ক্লিয়াৰ দ্য গ্ৰাউণ্ড। নেক্সটটো আছে দ্য গভৰ্ণৰ গেভ হিম এ ৰিৱাৰ্ড। এই বাক্যটোত দুটা অবজেক্ট আছে। এইটো হিমটো এটা অবজেক্ট আৰু এই ৰিৱাৰ্ডটো এটা অবজেক্ট। গতিকে আমি যিকোনো এটা আগলৈ আনি পাওঁ। যদি আমি হিমটো আনো তেন্তে হ'ব হি ৱাজ গিভেন এ ৰিৱাৰ্ড বাই দ্য গভৰ্ণৰ। হি ৱাজ গিভেন এ ৰিৱাৰ্ড বাই দ্য গভৰ্ণৰ। আমি যদি এই ৰিৱাৰ্ডটো আনো তেন্তে এনেকৈ হ'ব এ ৰিৱাৰ্ড ৱাজ গিভেন টু হিম বাই দ্য গভৰ্ণৰ। এ ৰিৱাৰ্ড ৱাজ গিভেন টু হিম বাই দ্য গভৰ্ণৰ। ত' এইটো দুই ধৰণে লিখিব পৰা যায়, দুই ধৰণে লিখিলেই শুদ্ধ হয়। ইয়াৰ পিছৰকেইটা আমি চাওঁ এবাৰ কি আছে। এইবাৰ আছে এইটো
Rewrite any 5 of the following sentences using the verbs given in brackets in their correct tense forms. Correct tense আছে এটো আছে my brother practice law these days. এটো হ'ব my brother practices এস্টা যোগ হ'ব law these days. Next to আছে the patient died before the doctor reached. এটো হ'ব the patient had died before the doctor reached. Next to আছে you sleep when I entered the room. এটো হ'ব you were sleeping when I entered the room. Next to আছে she come here the day after tomorrow. তো এটো she will come here the day after tomorrow. Next to আছে they win the match. এটো they own the match বুলি লিখিলেও হ'ব WON own the match লিখিলেও হ'ব বা they have won the match দুই ধৰণে লিখিলে শুদ্ধ. নেক্সট আছে উই ভিজিট দ্য তাজমহল লাষ্ট ইয়াৰ. এইটো উই ভিজিটেড দ্য তাজমহল লাষ্ট ইয়াৰ. তো নেক্সট আমি 8 নম্বৰলৈ আগবাঢ়িছোঁ. ৰিৰাইট এনি 4 অফ দ্য ফলোয়িং চেণ্টেন্সেছ ফিলিং ইন দ্য ব্লেংকছ উইথ এপ্ৰপ্ৰিয়েট প্ৰেপজিশ্যন. গতিকে এইখিনি প্ৰেপজিশ্যন কৰিব দিছে. 1 নম্বৰটো আছে দ্য শ্বিপ ইজ চেইলিং ডেছ দ্য শ্ব'ৰ. এইটো টু লিখিলেও হ'ব বা টুৱাৰ্ডছ লিখিলেও হ'ব, দুয়োটাই শুদ্ধ. নেক্সটটো আছে কাট দ্য ৰোপ ডেছ এ নাইফ. এইটো উইথ হ'ব কাট দ্য ৰোপ উইথ এ নাইফ. নেক্সটটো আছে আই এম টলাৰ দেন ইউ ডেছ 2 inches. এইটো বাই হ'ব আই এম টলাৰ দেন ইউ বাই 2 inches. নেক্সটটো আছে দেয়াৰ ৱাজ এ ব্ৰিজ ডেছ দ্য ৰিভাৰ. গতিকে এইটো অভাৰ হ'ব দেয়াৰ ৱাজ এ ব্ৰিজ অভাৰ দ্য ৰিভাৰ. নেক্সটটো আছে উই ডিপেণ্ড ডেছ ইউ. ডিপেণ্ডৰ লগত অন হয় উই ডিপেণ্ড অন ইউ. নেক্সটটো আছে হি বেগ ডেছ হেল্প ফ্ৰম মি. গতিকে এই বাক্যটো হ'ব হি বেগড ফৰ হেল্প ফ্ৰম মি হ'ব. ইয়াত 4 হ'ব হি বেগড ফৰ হেল্প ফ্ৰম মি. নেক্সটটো আছে আই ডু নট বিলিভ ডেছ হিজ অনেষ্টি. এইটো হ'ব আই ডু নট বিলিভ ইন হিজ অনেষ্টি. নেক্সট এবাৰ 9 নম্বৰলৈ আহিছোঁ. ৰিৰাইট এনি 4 অফ দ্য ফলোয়িং চেণ্টেন্সেছ এজ ডাইৰেক্টেড. কি কৰিবলৈ দিছে? প্ৰথম বাক্যটো আছে হোৱাই ৱেষ্ট টাইম ইন দিছ ফ্ৰুটলেছ অকুপেশ্যন. এইটো মেক ইট এছাৰ্টিভ কৰিবলৈ দিছে. এইটো হ'ব আনচাৰ দিছ ফ্ৰুটলেছ অকুপেশ্যন ইজ টাইম ৱেষ্টিং. কি হ'ব? দিছ ফ্ৰুটলেছ অকুপেশ্যন ইজ টাইম ৱেষ্টিং. নেক্সটটো আছে ইট ইজ অফেন ডিফিকাল্ট টু স্পীক দ্য ট্ৰুথ. মেক ইট নেগেটিভ উইদাউট চেঞ্জিং দ্য মিনিং. এইটো নেগেটিভ কৰিব কৈছে, অৰ্থটো চেঞ্জ কৰিবলৈ কোৱা নাই. গতিকে এইটো হ'ব ইট ইজ নট অফেন ইজি টু স্পীক দ্য ট্ৰুথ. ইট ইজ নট অফেন টু স্পীক দ্য ইট ইজ নট অফেন ইজি টু স্পীক দ্য ট্ৰুথ. নেক্সট আহিলে বিং ইল হি কুড নট এটেণ্ড স্কুল. এই বাক্যটো কেইবাধৰণেও লিখিব পৰা যায়. এইটো এনেকৈ লিখিলেও হ'ব এজ হি ৱাজ ইল কমা হি কুড নট এটেণ্ড স্কুল. তেনেকৈ লিখিবলৈ কি বুলি ক'লোঁ? এজ হি ৱাজ ইল হি কুড নট এটেণ্ড স্কুল. বা এনেকৈও লিখিব পাৰি হি ৱাজ ইল চ' হি কুড নট এটেণ্ড স্কুল. বা এনেকৈও লিখিব পাৰি হি ৱাজ ইল কমা দেয়াৰ ফৰ হি কুড নট এটেণ্ড স্কুল. চ' যিকোনো ধৰণে লিখিলেই হয়. আমি নেক্সটটোলৈ আগবাঢ়োঁ এবাৰ. ডি আছে অন চিং দ্য লায়ন হি ৰেন এৱে. মেক ইট কমপ্লেক্স চেণ্টেন্স. এইটো কমপ্লেক্স কৰিবলৈ দিছে. এইটো হ'ব হুৱেন হি চ' দ্য লায়ন কমা হি ৰেন এৱে. হুৱেন হি চ' দ্য লায়ন হি ৰেন এৱে. নেক্সট আহিলে দ্য ষ্টুডেণ্টছ হু আৰ গুড ডু দেয়াৰ হোমৱৰ্ক ৰেগুলাৰলি. মেক ইট এ চিম্পল চেণ্টেন্স. এইটো চিম্পল চেণ্টেন্স কৰিব দিছে. এইটো হ'ব the good students do their homework regularly. The good students do their homework regularly. Next আছে Atul is the best boy in the class. Change it into positive degree. Positive degree লৈ নিবলৈ কৈছে. গতিকে এইটো হ'ব no other boy in the class. No other boy in the class is as good as Atul. তো ইমানেই আছিলে. আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে. ধন্যবাদ.